महिला एजन आहिले अहार पिছত কৈছে ইনষ্টাগ্ৰামত আমাৰ ভিডিঅ চাই থাকে তেছত কলে যে হলমাৰ্কৰ বস্তু পোৱা যায় মই কোন গুটেখিনি বস্তু আমাৰ হলমাৰ্কৰ বস্তু হয় তেছত কলে ঠিক আছে আপুনি ৰিং এজু দেখক মই ৰিং জু দেখাই আছো আপোনাৰ ৰিং চাৰিটা পাঁচটা কৰি হাতত পিন্ধি আছে পিন্ধুতে কি কইলে ৰুমালৰ মাজত কইনে বেগত হুমাই দিলে তাৰ পিছত মোক কলে কি ঠিক আছে এটো এটা ৰিং সিলেকশন কইনে সাইডত থলে তাৰ পিছত কলে মোক ইয়াৰিং দেখাব কাৰণে মই ইয়াৰিংও দেখাই আছো এটা ওচৰৰ দাদা এজন আৰু কাস্টমাৰ আমাৰ আছিল দাদাজনে কলে যে আপোনাৰ কিবা এটা বস্তু লৈ হুমাইছে বুলি কেনে আপুনি চেক কৰি লব তাৰ পিছত মই কি কইলো চেক কৰোতে মানে ৰিং এজুৰ হাতৰ বেগৰ পৰা উলালে তাৰ পিছত আমি থানাত লৈ কেনে গলো থানাত তাৰ পিছত লৈ যোৱাৰ পিছত ক্ষমামা খুজিলে তাৰ পিছত মই কলো হ'ব হ'ব দিও বুলি কেনে তাৰ মাক ইনে আমি দোকানলৈ আহি গলো তাৰপিছত ৰাতি আমি যেতিয়া ষ্টকটো মিজা মিলাও নহয় ৰাতি মিলাওতে তাৰপিছত মই চাইছো কি আমাৰ ইয়াৰিং এজো মিসিং হৈ আছে বুলি কিনে তাৰপিছত আমি সিসিটিভি ফুটেজটো চালো ভালকে চাওতে মানে ইয়াৰিং জোৰ কি হল চাওতে কি কৈছে চুলিৰ মাজত এনেকে খোপাত হুমাই দিছে আৰু তাৰপিছত লগে লগে দাদাহতে আপোনাৰ থানাত গল থানাত জয় পিছত তৎক্ষণাতে মানে আৰু দাদা সাৰহতে মহিলাজনৰ ঘৰত গল মহিলাজনৰ ঘৰত যাওতে মানে হাজবেন্ড আছিল আৰু লৰা চলি আছিল আৰু মহিলাজন নাছিল মিসিং হৈ আছিল কৰ হয় মহিলা কাকো কথা সাইডৰ হয়